Hello guys, good morning. Aru maghor bihur agontuk maghor bihur sokoloke mor phalo pra khubhecha gyapon korisu aru maghor bihu jen sokolue bhale kokole jok aru apnalkong mane video majote ama kokai mane gosopothi gos kati thoka video koman mane korisilu aru hetu video majote humua disu olop sailok. আপোনালকে গম পাইছে যেহেতু মাঘৰ বিহু সিজন মানে ওচৰ চাপি আহি আহি আছে মানে আমি প্ৰত্যেক বছৰে মানে মাঘৰ বিহুত মানে মেজি জ্বলাওঁ আৰু মেজি জ্বলাবলৈ তো আমাক খৰি লাগিব হেকানে আমি মানে সাপৰি আহিছো আৰু সাপৰি তাহি আমি এটা গছ কাটিম মানে লোক মাটিত কাটিব লাগিব হেকানে মনে মনে কাটিম আৰু মানে আপোনালোকক সিংহত দেখাব পাৰো বা নোৱাৰো নাজানো কিন্তু লোক মাটিত কাটিম যেতিয়া ঘৰত আহি গৰু পিতল নিব সেইটো খাটাং মানে যদি ইপাৰলৈ যাওঁ কাটিবলৈ তেতিয়াহ'লে মানে ইয়াত কোনো মানুহ মাটি নহয় মানে যি টি গছ কাটি আপোনালোকক দেখাব পাৰিম আৰু চাই লওঁ ইয়াত যদি কাটোঁ তেতিয়াহ'লে আপোনালোকক চিনটোখন নেদেখাওঁ যদি বোলে ইপাৰ পৰা কাটোঁ তেতিয়াহ'লে আপোনালোকক ধুনীয়াকৈ চিনটো দেখাবলৈ চেষ্টা কৰিম বোলক এতিয়া ভিডিঅ'টো পূৰা আৰম্ভ কৰিম মানে নৈকানত পাই গ'লোহি আৰু মানে লগৰকেইটা আহি আছে পাছফালে মই মানে ভিডিঅ'টো পোৱাৰ কাৰণে তাহাঁতে অলপ লাজ কৰে সেইকাৰণে মানে মই আগত আহি গৈছোঁ আৰু এতিয়া মানে এইপাৰে নাকাটোঁ সিপাৰে কাটিম আৰু আপোনালোকক একদম ভালকৈ দেখাবলৈ চেষ্টা কৰিম মানে এয়া আমাৰ এতিয়া চাপৰিত পাই গৈছোঁহি মানে কি ক'ম এতিয়া আপোনালোকক মানে সকলোখিনি দেখাবলৈ চেষ্টা কৰিম আৰু মানে ইমান ভালকৈ ব্লগ বনাব নাজানো আৰু ইমান ক'ব নাজানো লাহে লাহে হৈ যাব ভালকৈ বনাবলৈ চেষ্টা কৰিম আৰু এইটো মজা একদম ভিউ চাওক না বুম একদম এতিয়া আমি মানে মৰুভূমিত আছোঁ আৰু গোটেইখিনি মৰুভূমি এতিয়া মানে পানী বিচাৰি আহি আছোঁ আমি ক'ত পানী পাম এতিয়া মৰুভূমি আপোনালোকে দেখিছে গোটেই মৰুভূমি হয় গছজোপা হাতত আছে দোকান দিব এয়া মানে বালিত পালোহি মানে আমি নৈ মাজত আছোঁ বলক এতিয়া পৰা বগৰী আনোগৈ তাৰপিছত গছ আমি এতিয়া পাই গৈছোঁহি মানে য'ত আমি খৰি কাটিম আৰু তাত আমি পাই গৈছোঁহি মানে পূৰা একদম আঁতৰলৈ আঁতৰলৈ মানে ইয়াতে বনীয়া মোচৰ নিয়া মোচৰ বোলাই ভয়ে ভয়ে গৈ আছোঁ যি কি নহওক আপোনালোকক ভিডিঅ'টো দেখাব লাগে লাষ্ট দেখাই যাম আৰু আমি এতিয়া কিমান দূৰ যাব পাৰোঁ ঠিক নাই মানে যাব কিমান দূৰ যাম যাম আৰু মানে খৰিটো কাটি গছ কাটিম মানে মেজি কাৰণে গছটো কাটি আহি আৰু আপোনালোকক বগৰী খাম মানে বগৰী মানে গছজোপা আছে লগৰটো ভাগৰ ঘৰত মানে ঘৰৰ বান্ধৰী হয় তাহাঁতৰ মাটি তাত আমি বগৰী খাম আৰু বগৰী খাই ভিডিঅ'টো মানে সমাপ্ত কৰিম দেখুন
গলোহি মানে পাই গৈছো যিমানে আমি আহি আছো সিমানে মানে গছখিনি পুরা দূরলে গৈ গৈ আছে ঠিকা পাগলা হৈ গৈছো মানে ইমানে মানে আহি আছো গছ পুরা দূরলে গৈ গৈ আছে মানে ভাল লাগিছে আহি আহি বলক এতিয়া মানে পুরা দেখাই যাওঁ তাক মানে গছ কটাহে দেখামগৈ মানে এতিয়া কিমান দূৰ যাব পাৰোঁ ঠিক নাই আকৌ বহুত দীঘল হৈ যাব ভিডিঅ'টো এনেই দুখীয়া লৈ আৰম্ভ চাম্বি নাইকিয়া বলক এতিয়া পুৰা ভিডিঅ'টো য'ত গছ কাটিম তাত দেখামগৈ বলক আমি মানে আনি পাই গ'লোহি মানে এইডালে হয় মানে দুটাই আনিছোঁ আৰু মানে বহুত কষ্ট হ'ল অনাত যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কমেণ্ট মাৰি শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ ভিডিঅ'টো ইমানে আছিল জয় অসম।